হয় পুনৰ আহিল বাৰিষা বাৰিষা অহাৰ লগে লগে শংকিত হৈ পৰে নৈপৰীয়া ৰাইজ কিয়নো প্ৰতি বছৰেই নৈপৰীয়া ৰাইজক বানপানীয়ে জ্বলা কলা খুৱাই অহাৰ পৰিলক্ষিত হৈছে মই বৰ্তমান পইচাছোঁ পাগলদিয়া নৈৰ পাৰত জাৰতালুক গাঁৱত যে পাগলদিয়া নৈৰ আছে পাগলদিয়া নৈৰ ওপৰত যোৱাবেলি এটি মথাি নিৰ্মাণ কৰিছিলে অতি নিম্ন মানদণ্ডৰে কৰা হৈছিলে মথাউৰিটো যাৰ ফলত যোৱাবেলিয়ে এই মথািটো ভাঙি গৈছিলে তাৰপিছত এইবাৰ পুনৰ ৰিপেয়াৰিং কৰে যদিও মথাউৰিটো একেবাৰে নিম্নমানদৰে অহা বুলি অভিযোগ উত্থাপিত হৈছিলে মই মথাউৰিটোৰ কিছু দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম যে ক'ব লাগিব যে একেবাৰে নিম্ন মানদণ্ডৰ এই মথাউৰিটো নিৰ্মাণ কৰাৰ ফলত শংকিত হৈ পৰিছে নৈপৰীয়া ৰাইজ কিয়নো যিকোনো মুহূৰ্ততে ভাঙিব পাৰে এই এই মথাউৰিটো আনহাতে মথাউৰিটো নিৰ্মাণৰ ক্ষেত্ৰত যি ধৰণৰ মাটি ব্যৱহাৰ কৰিব লাগিছিলে তেনেধৰণৰ মাটি ব্যৱহাৰ নকৰাৰ অভিযোগ উত্থাপিত হৈছে ইয়াতে এজন স্থানীয় যুৱক আছে মই স্থানীয় যুৱকজনৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম যে তাৰ প্ৰাক মুহূৰ্তত আমি যি জানিব পাৰিছিলোঁ যে এই মথাউৰিটো নিৰ্মাণৰ ক্ষেত্ৰত কেৱল বালি মাটিহে ব্যৱহাৰ কৰা হৈছে মই পোনে পোনে যুৱকজনৰ পৰা কিছু কথা কি ক'ব এই মুহূৰ্তত মই মানে কি ক'ম আৰু প্ৰত্যেক বছৰে কৈয়ে আছোঁ ধৰি লওক এইটো হ'ল মথাউৰি আমাৰ পাগলীয়া নদীৰ প্ৰত্যেক বছৰে বানপানী যথেষ্ট ক্ষতি আহৰণ কৰে যোৱাবোৰ মানে কেনেবাকৈ কিবাকৈ নহয় মথাউৰিটো হ'ল কিন্তু যোৱা বছৰ কমপ্লিট নহ'লে গোটেই কমপ্লিট নহয় ভাঙি গ'ল আৰু ভাঙি যোৱাত বহুত প্ৰব্লেম হৈছে আৰু এই ধৰি লওক এইফালে চাব যে গোটেই ঘৰৰ সন্মুখতে প্ৰায় প্ৰায় বাটতে নদীটো আছে বহুত কৰা শোহনীয় হৈছিল তেনেকৈ তাৰপিছত এইবাৰো ৰিপেয়াৰিং কৰিলে কিন্তু সেই কাম ভাল হোৱা নাই বালামাটিতে বনাইছে যিটো টান মাটি বনাব লাগিছিল সেইটো দি বনোৱা নাই বালা মাটিৰে বনাইছে কিন্তু এইবাৰতো চাগে ভাঙিবই দুই তিনিমান বৰষুণ ঔষধটো বহুত চাবৰ হৈছে এইবিলাকতো মঠৰী ঔষধ নহয় ন মঠৰী ঔষধটো অলপ ঔষধ হ'ব লাগিব হয়নে নহয় সেইটো ভাঙিছে এই বৰষুণ দুজনমান দুজাক মান বৰষুণ দিয়াতেই ভাঙি গ'ল এইবিলাক এতিয়া হয় নিশ্চিতভাৱে ক'ব লাগিব যে মথাউৰিটো যি ধৰণৰ উচ্চতা হ'ব লাগিছিল তেনেধৰণৰ উচ্চতা নোহোৱাৰ ফলত শংকিত হৈ পৰিছে বছৰি কেইবাটাও বানত বিধ্বস্ত হৈ পৰে ধনধমা অঞ্চল আমি প্ৰাগ নিজৰ দৰ্শক প্ৰতি বছৰে আমি দেখুৱাই আহিছোঁ ধনধমা অঞ্চলৰ বানে ধোৱা দৃশ্য বানে ধোৱা দৃশ্য আমি দেখুৱাই আহিছোঁ আৰু এইবিলাক ক'ব লাগিব যে মথাউৰি নিৰ্মাণ হৈছে যদিও আন এটা চাইডেৰে মথাউৰি নিৰ্মাণ এতিয়ালৈকে কৰা নাই ভেৰভেৰি চাইডেৰে মথাউৰি নিৰ্মাণ কৰা নাই পাগলদিয়ানৰ ভেৰভেৰীৰ গাঁৱত এতিয়াও মথাি নিৰ্মাণ নোহোৱাত সেই অঞ্চলৰ ৰাখিয়ে এতিয়াও শংকিত হৈ আছে কিয়নো যিকোনো মুহূৰ্তত প্লাৱিত হ'ব পাৰে ভেৰ ভেৰিকে আদি কৰি কেইবাখনো গাঁও ঘৰ ভিতৰকে আদি কৰি কেইবাখনো গাঁও কিয়নো মথাউৰি নিৰ্মাণৰ ক্ষেত্ৰত চৰকাৰে যি ধৰণৰ ভূমিকা গ্ৰহণ কৰিব লাগে তেনেধৰণৰ ভূমিকা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপিত হৈ আহিছে আৰু আমি দেখুৱাইছোঁ পাগলদিয়ানৰ যাৰ তালুকত অৱস্থিত যি মথাউৰি নিৰ্মাণ কৰিছিলে মথাউৰিটোৰ দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ ইয়াতে জিঅ' বেগ ব্যৱহাৰ কৰিছে জিঅ' বেগ অতি কম জিঅ' বেগ ব্যৱহাৰ কৰিছে যিধৰণে জিঅ' বেগ ব্যৱহাৰ কৰিব লাগিছিলে তেনেধৰণৰ জিঅ' বেগ ব্যৱহাৰ নকৰাৰ অভিযোগ উত্থাপিত হৈছে আনহাতে ক'ব লাগিব যে মথাউৰিটোৰ উচ্চতা যিমানখিনি ক'ব লাগিছিলে সেই উচ্চতা দিয়া হোৱা নাই যাৰ ফলত দুই এজাক বৰষুণৰ পিছতে হয়তো মথাউৰিৰ ওপৰেৰে এই পানী বাগৰাৰ সম্ভাৱনা আছে গতিকে নিশ্চিতভাৱে শংকিত হৈ আছে এই অঞ্চলৰ ৰাইজ আৰু ক'ব লাগিব যে চৰকাৰে যদি শীঘ্ৰেই এই মথাউৰিটো পুনৰ নিৰ্মাণৰ কাম ভালদৰে নকৰে তেনেহ'লে নিশ্চিতভাৱে বৃহত্তৰ অঞ্চলটো পুনৰ প্লাৱিত হোৱাৰ সম্ভাৱনা